পাইছ নহয় কিন্তু পচমান্নাটা এন্দুৰ মৰি কেনে বোলে তা জানো হৈছিল সি মোক কয় ৰোজা ৰাখিলি চাদা খাব পাৰি নহয় চাদা খাওঁ নাযায় নহয় এনে অথুত লৈহে থাকো দে পিছে হে তহঁত যা মই খালো এবাৰ একঘৰা ভাত কি হ'ল তাতে তোক মই তন্তৰ ভাত খাওঁ না আমাৰ ঘৰৰ ভাত খাইছো ঘৰৰ চাউল যা চাউল গোলাপীৰ আগত মোৰ সন্মানে খেদলা ৰোজা নাৰখা মুছলিম বুলি কলা সি মোক গোলাপীৰ আগত ইবাৰ ঘৰত যাব নিনা যাওঁ এতিয়া তাৰ ঘৰত গেলি আজি ফাৰ্ষ্ট ৰোজা তাক চুচোন আজি তাৰ ঘৰত গেলি যাওঁ এবাৰ মই সেই ৰোজা ৰাখিছিলোঁ কত অসুখে হেতি হলি হলিও সি আকৌ মানুহৰ আগত মোক ৰোজা নাৰখা বুলি কব ঐ সেই বুদলা তাক মই এইবাৰ লৈছোঁ ভিডিঅ' কৰিম তাক মই ঘৰত কিবা খোৱা দেখা পালি প্ৰমোশ্যন কৰি হ'লেও ভাইৰেল কৰিম মই তাৰ সেই ভিডিঅ'টা ইন্দুৰ মৰি কেনে বোলে তাৰ জন্ম হৈছিল সি মোক কয় হে তাক দিয়ে পচমান্নাটা ইন্দুৰ যাওঁ যাওঁ এতিয়া তাৰ ঘৰত গেলি যাওঁ তাক আজি মই ভাইৰেল কৰিহে উঠিম ঘণ্টা সি আজি কেনেকৈ আজি কি খাওঁ এই মোৰ আগত দিনটো সিহঁতৰ ঘৰত বহি থাকিম আজি যোচোন যাওঁ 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 হে মৰা তাতে আছে ভালকৈ চাইছো কুকিটা মেলি অমিতা খাদ দিবলৈ যাওঁ এই হেৰি মই গা ধুই আছোঁ এটা আঠা পানীত খেবি এই দেউতাৰে আছে আকৌ তাতে গোটাখানি খাই নমাৰবি আধা থবি অলপ দে হ'ব দি বিৰাট ভোক লাগিছে ঐ পটাপট ভাতকেইটা খাই ল'ৰ ভাত চাত খাই মুখ চুখ শুকাই থাকিব লাগিব বাজত দেখি গেলি তাতে চবেই ভাবে ইচলি এটা ৰজাও মিছ নকৰে কোন আহিলে এখন এই পাকঘৰত সোমাই আছো ৰজাৰ প্ৰথম ৰজাৰ দিনে টিকলা হ'ল মাথম পাইছোঁ পটাপট পাওঁ গুটি আৰু ভাই পাকঘৰত সোমাই থকা দেখা পাব লাগে একেলগ ফটো চটো দিলে ভাইৰেল কৰি দিব ৰোজা ৰাখিলি চাদা খাব পাৰি নহয় চাদা খাওঁ নাযায় নহয় এনে অথুত লৈহে থাকো দে পিছে হে তহঁত যা ভিতৰত আছে যা বাপা আছে যা ভিতৰতে খানদান বেঙিয়া দেখিয়া নাই তোৰ খানদানটো কিবা বেলেগ দেই ভাই ৰোজা ৰাখিছি সি বোলে নিশিয়া কথা তাৰ চাদা খাই বোলে ৰোজা ৰাখিব পাৰি কথাটো নহয় নহয় কিন্তু দেখিলা না চাদা খাৱা নাযায় না মুখত লৈহে থাকো এনে অথুত লগা পাৰি কিজনী ভাই পগলা নেকি বা তয়ো বাপিয়াকে এই আৰু বোলে পুতিয়া খাইছোন যাওঁ যাওঁ খুদুৰ মুখ গলি আছে ফোনকালতে আহি ফোনকালতে যাব লাগে কেলা বেয়া ভোক লাগি আছে কি বেয়া উল্টাবা হৈ আছা অ এ আছা বাহ এ না বাবা দিন এ হাগ বাই গৈছিলো তহঁতে গেৰতে বাহ বিশ্বনাথ বাহ এ বিশ্বনাথ নবহ দি ইয়াতে পাকাতে বহিল চালা গৰমো দিছি বহুত আজি নাই নি না হাই বাহ বৈছে দি বৈছে দি বাপৰে বা দিনটো যাওঁহে যাবা এই এনেই ফ্ৰী ফায়াৰে খেলা দিয়ে মোবাইলটো উলিয়াও ভাই অ আনিছো ৰ মোবাইলটো আনিছা নে কাষ্টম আছে দি মোৰ তাত এখন আনিছো আনিছো দা উলিয়াও হয় কুটো তই খেলবি মই যাই পাকঘৰত ভাতকেইটা মাৰি আহো নেকি ইয়াতে আকৌ পানী চানী খাব পাকঘৰত গেলি গেলি শেষ মই তাতে ধৰক পাৰিলি মূল্য মূল্য বাপৰে বাপ একবাৰ নীলুত বাচিছি ঐ এনে ৰ লাহে ঐ বাকী গোটেই খুদবে পাইছো গোটেই ৰোজা ৰাখছ নাই অহ নহয় ৰাখছো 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 ৰোজা নাৰাখিবি না আৰু ভাইহাত ৰোজা ৰখাৰ মানে হৈছি আৰু ৰাখিৰ পাই খাৱাই নাই হা নিং না আৰু চাৰ্জ নাই বাপৰে বাপ যাব হম পাইছো ঐ মোবাইল চাৰ্জ নাই নহয় ঐ গোটেইটো চেপটা পিনি চাৰ্জাৰ আছে নে অহ আছে অ এ মোবাইলটো এটা চাৰ্জ দি লৈ যাওঁ একেবাৰে ঘৰত পুৰ বা লাইটটো নাই দেখোন ক'ত বে কি হৈছে অত গাছ চাছ পৰিছে নেকি পতা যাওঁ তাৰ চাৰে এই ইয়াতে চাৰ্জ দি লৈ যাওঁ মোবাইলটো এই নিনা দিবি নেকি মোৰ ঘণ্টা মোৰ আগে ভাগে কৈ মৰো চব বস্তু থকা বুলি চাৰ্জত নাথকা বুলি ক'ব লাগে এতিয়া কিমানটা টাইম লাগে মোবাইলটো চাৰ্জতে ইয়াতে ইয়াতে ইয়াতেই থাকিব অঁ হয় নেকি এটা কাম কৰিবি যাম মোবাইলটো চাৰ্জ দিয়ে তাতে লাইট নাই দিয়ে চাৰ্জ হ'লে মই ঘৰত দি থৈ আহিম যাওঁ
মৌন ঘৰত কি কৰি থাকিম, ৰোজা ৰাখিছো ইয়াতে অলপ টাইম থাকো, তন্দুলত কথাও পাতো আৰু লগতে চাৰ্জো হওক মোবাইলটো, আৰু ফোন চোন আহিব পাৰে নে, অঁ মোক ফোন লাগে মানে দেখিছোন এই সেইটোৰ মোৰ আছে যা ৰ মোবাইলটো চাৰ্জাৰ দি থৈ তোৰ জানি না এই দুইডাল চাৰ্জাৰ আছে যা আছে নেকি দে ভালে হ'ল ঐ ঘণ্টা এই কথাই কথা নহয় মই ফাথাওঁ জানাখে নহ'লে মই তাক ঘৰত যাওঁ মোবাইল চাইজ দিবা যাওঁ সেইকেইটা খাই লওঁ ফটাফট নৰা নৰা থাকিব নোৱাৰো আৰু মই খাই দিওঁ দি বাপৰে বাপ নাহোঁতে ফটাফট খাই ল'ম ঘৰত আছে নে তাকে লওঁ গোলাপীৰে গোট এই ৰোজা ৰখা চলি তোক ৰোজা নাৰখা বুলি কৈছিলি ইবাৰ হাই ধৰাত পচিয়া কেমেৰা অন কৰমেৰা অন কৰ নিনা নিনা অহ মই খালো এবাৰ একঘৰা ভাত কি হ'ল তাতে তোক মই তহঁতৰ ভাত খাওঁ না আমাৰ ঘৰৰ ভাত খাইছো ঘৰৰ চাউল চাহ চাউল ৰোজাৰ বাহুত তই যাবাৰ কি লেকচাৰ দিছিলি গোলাপী ৰঘুত তই মোৰ সন্মান খেদা আছিলি বেটা আৰু তোক মই এবাৰ সুধাই এৰিম তোৰ ভিডিঅ' ভাইৰেল কৰিম মই হয় নেকি তই ৰোজা ৰাখিছ নেকি অঁ ৰাখিছো দোষটোৰ মাত আমি আমাই নক আমি ৰাখো আৰু প্ৰত্যেকবাৰ কোঠাই ৰাখিছো গুচি যাওঁ ৰোজা কোনে ৰাখিব নোৱাৰে তই হেৰি পাছোঁ ৰোজা ভাঙা নিয়াত মাতি শুনিছোঁ তই মোক ভাঙা দোৱা কিয় নাজনিম আল্লাহ হুম্মা চুমঠু লাকাওৱা তাব্বাকালতো আল্লাহ ৰিজগিং কাৱা আৰফাৰাটো বি ৰহমাতিকা ইয়া আৰু আমাৰ ৰহমিন ইটো কা এতিয়া তই এটা মাতি শুনিছিল মোক এতিয়া মই কিবা এটা বাদ দি তই বোলো ৰোজা ৰাখিছিলি ৰোজা ভাঙা নিয়াত মাতি ভাল লাগা এতিয়া তোৰ সেই ৰোজা ভাঙিল এইবিলাক বাদ দি এতিয়া তই মোৰ ঘৰৰ ভাঙা ওলাও আৰু কি মোবাইল চোবাইল চাইছিল দিছিলি লৈ যা দি জানো হ'লে মই কিন্তু দলিয়াম কি ক'লো এই দিন দেই মোৰ ৰোজা ভাঙি মইতো নাজানিম ভাই ইমান মই গম নাপাম দে ভাই মই মই কৈছিলোঁ ঘুটুকিলা ফাঁচিব নালাগে এক নৰা পঁচপন্নটা ইঞ্জিনৰ মৰি জন্ম হৈছে মই আগেয়ে বনাইছিলোঁ তো Let's go. Yo, I got a lot of shit to say, so I'ma do this every day. I'll be writing things until I'm fucking buried in my grave. 6 feet deep, wonder, but my body won't decay. Cause my messages are timeless, so they'll put them on display. Oh yeah, I'm ready.